আজি আমার আরমানের বার্থডে। এয়া আরমানের বার্থডে কারণে গিফটের উপর এয়া আরমানক আঁকি আছো। সি খুব ভাল পায় যেহেতু এনেকে আর্ট করলে, সেইকারণে মই তার কারণে এটা দুটা ধুনিয়াকে আঁকি পেলাই পুতলা দুটা দিছো। এতিয়া তার ওসলে যাওয়াচুন। সি তাক এতিয়ালৈকে গিফট দিয়া নাই কারণে সি খুব বেয়া পাই আছে, বিছনাত শুই আছেগে। আম্মা গিফট পঢ়িছিলা নাই কি লিখিছে আম্মাই? নেচালাই ওপৰত কি মই লিখিছিলো? সৰু সৰু ল'ৰা ছোৱালীবোৰৰ কাপোৰ কানি আকৰ্ষণ কৰিব নোৱাৰে, সিহঁতক বেলেগ খেলা বস্তু বা কিবা বেলেগ ধৰণৰ বস্তুবোৰে আকৰ্ষণ কৰে। কাপোৰত সিহঁতৰ ইণ্টাৰেষ্টেই নাথাকে। একদম কফি কাপ এটা দিলোঁ, খুব ভাল পাইছে সি। ভাল লাগিছে নে বাৰু? কাপোৰ চোৱাই নাই। আৰু এইকেইটা গিফ্ট চোৱা, এইটো আবাই চাৰ্ট, আৰু এটা দিছে, আৰু এটা, আৰু এটা গিফ্ট আহি গ'ল আবাই, আৰু এটা গিফ্ট আনিলে। কি গিফ্ট চা? অ' এইটো অৰ্ডাৰ দিছিলা যে জামিটি বক্স। হয় হয় খোলা। কেন্দি কেন্দি কৈ আছিলে যে এইটোৱে জ্যামিতি বক্স। ভাল লাগিছে নে? কোনটা কেনেকৈ খেলিব পাৰি সেইটো? অ এইটো পাই এইটোহে বেছি ভাল লাগিছে নে গিফ্ট পাই? আজি পিন্ধি মানে কি এইটো? আৰু এইটো দাদীয়ে দিছিলে, এইটো চোৱা ভাল লাগিছে। থৈ দিয়া বাৰ্থডে গিফ্ট লৈ ল'বা নে কিবা এটা? থেংক ইউ, ৱেলকাম। হেল্ল', এতিয়া বাৰ্থডে পাৰ্টি আজি ওলাইছোঁ আৰু চব এই ভণ্টিজনী ঘৰলৈ আহিলোঁ। আহি পেলাই এয়া এতিয়া চবকে ইয়াতে গোটাম একেলগে আৰু গোটেইখিনি, তাৰপিছত লৈ যাম আৰু। ক'ত যাওঁ আৰু এতিয়া, তাত গৈহে হ'বগৈ আৰু। ঠিক গোলাঘাট গৈ লওঁ আগত, তাৰপিছত আৰু কোনফালে যোৱা হয় তাৰপৰা তাতে চাম আৰু কোনফালে যাওঁ। আপোনালোককো দেখাই থাকিম আৰু ক'লৈ যাওঁ আজি বাৰ্থডে কাৰণে। ঠিক আছে, আগলৈ চাই থাকিব মোৰ ভিডিঅ'টো। তিনি খপলীয়া লাগে নহয়, তিনি খপলীয়া কেক, এতিয়া তিনি খপলীয়া কেক এতিয়া নহ'লেগৈ, দুখলপীয়া, তাৰমানে দুটা লেয়াৰো হৈছে এতিয়া। সি তাক দুখলপীয়া লাগে, সি খলপীয়া খলপীয়া কয়, দুখলপীয়া লাগে বোলে। তাকে এতিয়া দুখলপীয়া ল'বলৈ গৈ আছো আৰু। ফাইনেলি কেক লৈ আহি গ'লো, এইয়া কেক, খালি এতিয়া দেখাব নোৱাৰিম আৰু, আহি আছো আৰু। এখন পিছত গাড়ী আহি আছে, আজি মানুহ ধেৰ আৰু, খোৱা খাওঁতে বল আৰু আজি। কেক কাটিব টাইমত কিবা কিবি ল'বলগীয়া হয় যে লৈ লওঁগৈ। অঁ এই দৰ্জাখন মই খুলি নাখায় দেখোন, কেঁচা খোলতা হে চবে দেখি পেলাই হাঁহিছে। আৰু চব বস্তু পোৱা যায় ইয়াত বাৰ্থডে, তাকে আৰু লৈ লওঁচোন। এয়া টুপি ল'লোঁ তিনিটা, আৰু এইটো ফুটাবৰ কাৰণে, আৰু কেণ্ডেল এডাল ল'লোঁ। কেণ্ডিটো খাবলৈ খুব ভাল বোলে, দুটামান লৈ লওঁ। তাৰপিছত এতিয়া গৈ থাকোঁ আৰু। এয়া পাইছোঁহি আৰু দেই, ফাইনেলি আহি পালোঁহি আৰু। এয়া বনগাঁও ধাবা, ব'লক ভিতৰলৈ আপোনালোককো দেখাওঁগৈ কি কি আছেনো ইয়াত। আমিও প্ৰথমবাৰৰ বাবে আহিছোঁ। দেৰগাঁৱৰ পৰা 10 মিনিটমানৰ ৰাস্তা হ'ব। আমি 7টামান বজাত পালোঁহি আৰু। ৰাতি হ'ল কাৰণে অকণমান দেখাবলৈ দিগদাৰ হৈছে মানে জেগাবোৰ। 4টামান বজাত পালেগৈ খুব ধুনীয়াকৈ ফটো মাৰিব পৰা যাব, খুব ধুনীয়াকৈ সজাই থৈছে ইয়াত। খুব ধুনীয়া এটা পৰিৱেশ। ব'লক ভিতৰলৈ যাওঁ, কি কি আছে ভিতৰত চাওঁগৈ। আৰু কেবিনৰ ছিষ্টেম আছে, এইবোৰ সৰু সৰুকৈ আছে, ফেমিলি মানে 4-5টা মানুহৰ কাৰণে ধুনীয়াকৈ তেনেকৈ লাইন লাইনকৈ আছে। 4-5টা মানুহে এটা এটা
কেবিনত খাব পৰাকে আছে বনগাঁও ধাবা ইয়া ভিতৰলে যাওঁ বলো ভিতৰত নো কি আছে চাওঁগৈ ওয়েলকাম কৈছে আৰু ইয়া ভিতৰত আহিলো আমি এজবা গছ আছে ধুনীয়াকে আৰ্ট কৰিছে গছবা আৰু ভিতৰত পুৰা মানুহ আছে অলমান কিন্তু আমি খাব কাৰণে অৰ্ডাৰ দি পেলাই আৰমানৰ বাৰ্থডে কেকটো কাটিব বাহিৰত জেগা আছে বোলে কাটিব পৰা চিষ্টেম আছে আমি বাহিৰলৈ যাম ইয়াত অৰ্ডাৰটো দি থৈ যাম আগত মেনুখন চাই লওঁ এতিয়া আমি মেনু চোৱা হৈছে খানাৰ কাৰণে কি খাম তাকে চাই আছোঁ এইবিলাক নন ভেজৰ গোটেই মটন চিকেন কি খোৱা হ'ব তাৰে ডিছকাশ্যন চলি আছে আমি ডিছকাশ্যনত লাগি আছোঁ কি খাম কি নাখাম সিহঁতেকেইটা গোটেইকেইটা পোৱালিকেইটা ননদজনী বহি আছে আমাৰ ডিছকাছ কৰিয়ে হোৱা নাই কোনটো ল'ম কোনটো নল'ম লাষ্টত এটা লৈছোগৈ আৰু গোটেইকেইটাৰ কাৰণে এটা একেটাই খাম গোটেইকেইটাই তাৰ পৰা বোলে আমাৰ মানুহ সৰহ যিহেতু ভিতৰত চাৰিটা পাঁচটা বহিবৰ কাৰণেহে চিষ্টেমটো আছে বাহিৰত কেবিনৰ চিষ্টেম আছে আৰু এটা চাংঘৰৰ চিষ্টেম আছে এতিয়া চাংঘৰটোত আমি খাম বুলি ভাবিছোঁ তাকে চাংঘৰটো চাবলৈ গৈ আছোঁ খুব ধুনীয়া লাগিছে চাংঘৰটো তাকে চাংঘৰটোত ভাল লাগে ভাল হ'ব খাবলৈ ফেন চেনৰ ব্যৱস্থা আছে তাতে খাম বুলি ভাবিছোঁ তাত ধুনীয়াকৈ আমি মানে গোটেইকেইটাই উৎপাত কৰি মেলি খাব পৰা যাব এতিয়া কেকটো আৰমানক কাটিবলৈ লাগে বাহিৰত এডোখৰ বোলে জেগা আছে খুব ধুনীয়া তালৈ যাওঁ তাতেই কাটিবলৈ দিওঁগৈ কেকটো আন্ধাৰ হৈ গ'ল কাৰণে অলপ হেৰি লাগিছে কিন্তু পোহৰ হৈ থাকিলে খুব ভাল লাগিব জেগাবোৰ চাই এইবোৰ পকা তেনেকৈ বন ৰুব পাৰি যোনটো সেইটো ৰুই দিছে ধুনীয়াকৈ কাটি কাটি থৈছে ইমান ভাল লাগিছে দেখিবলৈ বৰ ধুনীয়া হৈছে বস্তুটো ভিউটো দেখিছে নাই কিমান ধুনীয়া হ'ব হৈছে আমাৰ বাৰ্থডে বয় খুব দৌৰিছে আৰু খুব ভাল পাইছে ধৰি পেলাই এতিয়া এয়া বাৰ্থডে বয় ভিডিঅ'ত নাহিবই দেখোন এতিয়াবা কেক খোৱা হৈ গ'ল কেক কটাও হৈ গ'ল কেক খোৱাও হৈ গ'ল এতিয়া ফটো অলপমান মাৰোঁ ভালেই হ'ব চাগে চাওঁচোন আন্ধাৰত ভাল উঠে নুঠে তাকে ফটো মাৰোঁ আৰু চবেই জেগাবোৰ খুব ধুনীয়া ফটো মাৰিবলৈ খুব ধুনীয়া হ'ব খালি আমি আন্ধাৰ হ'ল কাৰণেহে দিগদাৰ হৈছে ফটো মাৰিবলৈ চবেই ফটো মাৰিছে ইয়াত ৱালত পেইণ্ট কৰা আছে ফটো মাৰিবৰ কাৰণে ছবি কিছুমান আঁকি থৈছে ধুনীয়া ধুনীয়া চবেই অলপমান ফটো চটো মাৰি লওঁ ইয়াতে আৰু তাৰপাছত আৰু পিছৰখিনি হ'ব
আজি ফুল এনজয় আৰু আজ কি ৰাত আৰমানকে নাম ইয়াত সকলোৰে ফটো সেশন চলি আছে হাই ফটো মারিছো মানুষজনের লগত ফটো করি মারি লও বলু তার পর এতিয়া সাং ঘরত আমার গোটেখিনি কি করে আছে পোয়ালি কিটাই সাংগে বলো খানাটো আহিবলে হয়ে গেল সেটার কারণে আমি আহি বহিছো ইয়াত সবে ফটো সটো মারিছো ইয়াতে সাং ঘরত বলক চাই লওগে কি করে আছে গোটে গালে এই গোটেকিটা উৎপাত করে আছে সবে ফটো মারিছে ফটো মরাই খেলায় খেলিছে আমার পোয়ালিয়ে কান্দিছে পোয়ালিক লই লো অকমান তারপর খাবলে হয়ে গেল আমার তিনটায় বোতল লই পেলায় একদম খাবলে রেডি হয়ে যায় মানে এটা খাই লোয়া এইয়া আমার রাক্যকিটাই খাই আছে চুচি বেছি খাই নোহা হল হেঁতর আমার থেন্টি হল খায় এয়া আর এটা যাবলে ওলাইছো ঘরলে ঘরলে গই থাকো আর ভালকে খোয়া তোমালকে অকনো নথবা খাই শেষ করে দিয়া বার্থডে পার্টি শেষ হলো এটা ঘরে যাবলে ওলাইছো আপনাদের যদি মো ভিডিওটা চাই ভাল পালে তেনে লাইক করে দিব সাবস্ক্রাইব করে দিব আর শেয়ার করে দিব আজি লে বাই বাই ছটা সাতটা আটটা নটা দশটা হয়ে গেল।